মই কলিয়াবৰ কলেজৰ হয় ফাৰ্ষ্ট ছেমিষ্টাৰৰ পিছত মই NCCৰ পৰাও মানে বহুত হেৰি পাইছোঁ, হেল্প পাইছোঁ হেৰি কৰিবলৈ কাৰণে, ট্ৰেইনিঙৰ কাৰণে। পিছত মোৰ ফিজিকেলো ষ্ট্ৰং হৈছে। মই হেৰি ইণ্ডিয়ান নেভিত গৈছোঁ, হেৰি এক্সাম দি আহিছোঁ ফিজিকেলৰ, পিছত ৰিটেন দি আহিছোঁ, তাৰপিছত মই ছিলেক্টেড হ'লোঁ আৰু 14 তাৰিখৰ পৰা মোৰ ট্ৰেইনিং আছে, নৱেম্বৰৰ পৰা। উৰিষ্যা আছে INS চিল্কাত। সেইটোত মই ক'ম চবে আগবাঢ়ি যাওক, NCC ফালৰ পৰা A চাৰ্টিফিকেট বা B চাৰ্টিফিকেট এইবিলাক দিও আগবাঢ়ি যাব পাৰি, আৰু নিজেও কষ্ট কৰিব লাগিব, পঢ়িবও লাগিব, তাৰ কাৰণে ভালকৈ পঢ়ক আৰু আগবাঢ়ি যাওক, সেইটোৱে বিচাৰোঁ। আৰু যাওক, আৰু ভালকৈ যাওক, আৰ্মিত যাওক, NAVত যাওক, চবতে যাওক, এনেকৈ ছিলেকশ্যন পালে আমাৰো ভাল লাগিব। মই কলিয়াবৰ কলেজৰ হয় ফাৰ্ষ্ট ছেমিষ্টাৰৰ পিছত মই NCCৰ পৰাও মানে বহুত হেৰি পাইছোঁ, হেল্প পাইছোঁ হেৰি কৰিবলৈ কাৰণে, ট্ৰেইনিঙৰ কাৰণে। পিছত মোৰ ফিজিকেলো ষ্ট্ৰং হৈছে। মই হেৰি ইণ্ডিয়ান নেভিত গৈছোঁ, হেৰি এক্সাম দি আহিছোঁ ফিজিকেলৰ, পিছত ৰিটেন দি আহিছোঁ, তাৰপিছত মই ছিলেক্টেড হ'লোঁ আৰু 14 তাৰিখৰ পৰা মোৰ ট্ৰেইনিং আছে, নৱেম্বৰৰ পৰা। উৰিষ্যা আছে INS চিল্কাত। সেইটোত মই ক'ম চবে আগবাঢ়ি যাওক, NCC ফালৰ পৰা A চাৰ্টিফিকেট বা B চাৰ্টিফিকেট এইবিলাক দিও আগবাঢ়ি যাব পাৰি, আৰু নিজেও কষ্ট কৰিব লাগিব, পঢ়িবও লাগিব, তাৰ কাৰণে ভালকৈ পঢ়ক আৰু আগবাঢ়ি যাওক, সেইটোৱে বিচাৰোঁ। আৰু যাওক, আৰু ভালকৈ যাওক, আৰ্মিত যাওক, NAVত যাওক, চবতে যাওক, এনেকৈ ছিলেকশ্যন পালে আমাৰো ভাল লাগিব। মই কলিয়াবৰ কলেজৰ হয় ফাৰ্ষ্ট ছেমিষ্টাৰৰ পিছত মই NCCৰ পৰাও মানে বহুত হেৰি পাইছোঁ, হেল্প পাইছোঁ হেৰি কৰিবলৈ কাৰণে, ট্ৰেইনিঙৰ কাৰণে। পিছত মোৰ ফিজিকেলো ষ্ট্ৰং হৈছে। মই হেৰি ইণ্ডিয়ান নেভিত গৈছোঁ, হেৰি এক্সাম দি আহিছোঁ ফিজিকেলৰ, পিছত ৰিটেন দি আহিছোঁ, তাৰপিছত মই ছিলেক্টেড হ'লোঁ আৰু 14 তাৰিখৰ পৰা মোৰ ট্ৰেইনিং আছে, নৱেম্বৰৰ পৰা। উৰিষ্যা আছে INS চিল্কাত। সেইটোত মই ক'ম চবে আগবাঢ়ি যাওক, NCC ফালৰ পৰা A চাৰ্টিফিকেট বা B চাৰ্টিফিকেট এইবিলাক দিও আগবাঢ়ি যাব পাৰি, আৰু নিজেও কষ্ট কৰিব লাগিব, পঢ়িবও লাগিব, তাৰ কাৰণে ভালকৈ পঢ়ক আৰু আগবাঢ়ি যাওক, সেইটোৱে বিচাৰোঁ। আৰু যাওক, আৰু ভালকৈ যাওক, আৰ্মিত যাওক, NAVত যাওক, চবতে যাওক, এনেকৈ ছিলেকশ্যন পালে আমাৰো ভাল লাগিব।